মই সকলো স্বাস্থ্য মিত্র এরিয়া ডেভেলপমেন্ট এক্সিকিউটিভ বিজনেস ডেভেলপমেন্ট এক্সিকিউটিভ আর জোনেল ম্যানেজারক মই আন্তরিক স্বাগতম জানালো। আজিও কেটামান মই ইমার্জেন্সি মেডিকেল প্রবলেমর কথা কম, যিকেটা প্রবলেম যদি দেখা দিয়ে মানুহে অপেক্ষা করিব নোৱাৰে, করোনা থাককেই বা নাথাককেই তেওঁলোকক যদি আমি চিকিৎসার ব্যবস্থা করে নিদিও তেতিয়াহলে হয়তো তেওঁলোক বাঁচি নাথাকিবও পাৰে। সেইকাৰণে আমি এই কণ্ডিশনবিলাকৰ বিষয়ে প্ৰত্যেকেই কিছু কিছু জনা উচিত, যাতে আপোনালোকৰ এলেকাত থকা মানুহখিনিক আপোনালোকে সহায় কৰি দিব পাৰে। প্ৰতিজন স্বাস্থ্য মিত্ৰৰ এলেকাত প্ৰতি সপ্তাহত 4 জন মানুহৰ বিভিন্ন প্ৰকাৰৰ মেডিকেল ইমাৰ্জেঞ্চি হয়। এই মেডিকেল ইমাৰ্জেঞ্চিবিলাক আপোনালোকে সহায় কৰিব পাৰিব যদিহে আপোনালোকৰ ৰাইজৰ লগত সংযোগটো দৃঢ় হৈ থাকে আৰু তেওঁলোকৰ লগত অবিৰতভাৱে সংস্পৰ্শত থাকে। আপোনালোকে প্ৰত্যেকেই আপোনালোকৰ এৰিয়াত থকা মানুহখিনিক অন্তত 50 ঘৰমান মানুহক ফোন কৰিব, তেওঁলোকক কৰোণা ভাইৰাছৰ কৰিব লগা কৰিব নলগাবিলাকৰ বিষয়ে মনত পেলাই দিব। বিশেষকৈ হাত ধোৱাৰ কথা ক'বলৈ কৈছিলোঁ, বিশেষকৈ ফিজিকেল ডিষ্টেন্সৰ কথা ক'বলৈ কৈছিলোঁ, এজনে আনজনৰ পৰা যাতে 3 ফুটৰ দূৰত্ব এটা মান বজাই ৰাখে। তৃতীয়তে কৈছিলোঁ যে হাঁচি মৰাৰ সময়ত, কাহ মৰাৰ সময়ত কিলাকুটিৰ বেক ছাইডটোত নাকত বা মুখত দি কাহিবলৈ কৈছোঁ বা হাঁচি মাৰিবলৈ কৈছোঁ, যাতে ৰোগৰ বীজাণুবিলাক বেলেগৰ গালৈ বিয়পি যাব নোৱাৰে। চতুৰ্থতে কৈছিলোঁ যে বিনা কামত ঘৰৰ বাহিৰত ঘূৰা ফিৰা কৰিবলৈ ওলাই নাযাব। ইয়াৰ লগতে মই কৈছিলোঁ যে ইমাৰ্জেঞ্চি মেডিকেল প্ৰব্লেম হ'লে কোনেও ৰৈ থাকিব নোৱাৰে, ততাতৈয়াকৈ যদি আমি চিকিৎসাৰ ব্যৱস্থা নকৰোঁ ৰোগীজনৰ হয়তো অশেষ ক্ষতি সাধন হ'ব পাৰে, তেওঁ মৃত্যুও হ'ব পাৰে। সেইকাৰণে আমি ইমাৰ্জেঞ্চি প্ৰব্লেমবিলাকৰ কথা জানিব লাগিব। লগতে আমি ৰাইজক GNRC হস্পিটেলতো ইমাৰ্জেঞ্চি ৰোগীৰ কাৰণে কি কি সুবিধা আছে সেই কথাখিনিও মনত পেলাই দিব লাগিব। ইমাৰ্জেঞ্চি ৰোগীৰ কাৰণে থকা সুবিধাবিলাক হ'ল, বৰ্তমান অৱস্থাত ইমাৰ্জেঞ্চি ৰোগীক GNRC এম্বুলেঞ্চবিলাক বিনামূলীয়াকৈ দিয়া যায়। হস্পিটেলত আহি পোৱাৰ পিছত ৰোগীয়ে ৰেজিষ্ট্ৰেশ্যন বা ডাক্তৰক দেখুওৱাৰ বাবদ মাচুল দিব নালাগে। ভালেখিনি পৰীক্ষা নিৰীক্ষা যেনে এক্সৰে পৰীক্ষা, ECG পৰীক্ষা, বহুখিনি তেজৰ পৰীক্ষা বিনামূলীয়াকৈ কৰা যায়। ইয়াৰ বাহিৰেও ৰোগটো নিৰ্ণয় কৰাৰ পিছত চিকিৎসাৰ কাৰণে প্ৰয়োজনীয় প্ৰায় 38 বিধ দৰৱ আৰু চিকিৎসাৰ সামগ্ৰী ৰোগীজনক প্ৰথম 24 ঘণ্টাৰ কাৰণে বিনামূলীয়াকৈ যোগান ধৰা যায়। তাৰোপৰি এনেকুৱা শতকৰা 50 ভাগ ৰোগীক হস্পিটেলত ভৰ্তি কৰাৰ প্ৰয়োজন হয়। যেতিয়া আমি হস্পিটেলত ভৰ্তি কৰোঁ তেতিয়াও আকৌ টকা পইচাৰ প্ৰয়োজনৰ কথা আহে, কিন্তু GNRCত ভৰ্তি কৰিব লগা হ'লে আমি প্ৰথম 24 ঘণ্টাৰ কাৰণে ৰোগীজনে ছিট ভাড়া নিদিয়াকৈ থাকিব পাৰে। তেওঁক যদি ICUটো ভৰ্তি কৰিব লগা হয় তেতিয়াহ'লেও তেওঁ ভেণ্টিলেটৰ মনিটৰৰ লগতে ICUৰ ভাড়াটোও তেওঁ দিব নালাগে। এই সুবিধাবিলাক ধনী দুখীয়া নিৰ্বিশেষে সকলোৰে কাৰণে দিয়া হয়। ইমানখিনি সুবিধা ক'তো পোৱা নাযায়, গতিকে এই সুবিধাবিলাক উপভোগ কৰি হাজাৰ হাজাৰ মানুহ উপকৃত হৈছে। আমাৰো যদি স্বাস্থ্য মিত্ৰসকলে তেওঁলোকৰ অঞ্চলত উদ্ভৱ হোৱা ইমাৰ্জেঞ্চি মেডিকেল প্ৰব্লেমবিলাকৰ ক্ষেত্ৰত ৰাইজৰ লগত সংযোগ ৰাখি তেওঁলোকৰ সংস্পৰ্শত আহি তেওঁলোকক যদি GNRCত অহাত সহায় কৰি দিয়ে, এই সুবিধাবিলাক উপভোগ কৰি তেওঁলোকে বহু পৰিমাণে উপকৃত হ'ব পাৰে। ইয়াৰ উপৰি অটল অমৃত আৰু PMJAY এই কাৰ্ড থকা ৰোগীসকলে GNRCত নগদ ধন নিদিয়াকৈ ভৰ্তি হোৱাৰ পিছত তেওঁলোকে চিকিৎসা কৰি ঘৰলৈ ঘূৰি যাব পাৰে। তাৰোপৰি ভৰ্তি হোৱাৰ আগতে যদি ৰোগীজন ভৰ্তি নহয় আৰু তেওঁৰ যদি অটল অমৃত কাৰ্ডখন আছে, তেতিয়াহ'লে এই কাৰ্ডৰ সহায়ত CGHS ৰেটত তেওঁলোকে পৰীক্ষা নিৰীক্ষাবিলাক কৰিব পাৰিব, যিবিলাক অন্য ৰেটতকৈ বহুত কম খৰচত হৈ যায়। ইমানবিলাক সুবিধা ৰাইজে গ্ৰহণ কৰিব পাৰিব, গ্ৰহণ কৰি উপকৃত হ'ব পাৰিব,
যদিহে আমাৰ স্বাস্থ্য মিত্ৰসকলে তেওঁলোকৰ এলেকাত থকা প্ৰতিঘৰ মানুহৰ লগত সংস্পৰ্শত থাকে, প্ৰতিঘৰ মানুহত তেওঁলোকৰ নাম ঠিকনা জানিব লাগিব, তেওঁলোকৰ বয়স জানিব লাগিব, কাৰ কি অসুখ হৈ আছে সেইবিলাকৰ কথা জানিব লাগিব, লগতে তেওঁলোকৰ টেলিফোন নাম্বাৰবিলাকো জানিব লাগিব। তেতিয়াহে আপোনালোক সকলোৱে ৰাইজক সহায় কৰিব পাৰিব। স্বাস্থ্য মিত্ৰ আঁচনিখনৰ মুখ্য উদ্দেশ্য হ'ল দহৰ উপকাৰ কৰি নিজেও উপকৃত হোৱা। সেইকাৰণে মই কৈছোঁ আপোনালোকক, মই আকৌ কৈছোঁ যে মানুহৰ সংস্পৰ্শত থাকক, ৰাইজৰ লগত যোগ হৈ থাকক, তেখেতসকলৰ ভাল বেয়াৰ দুখ সুখৰ সংগী হৈ থাকক। তেতিয়া তেওঁলোকক উপকাৰ কৰাৰ মাজেৰে আপোনালোকৰো প্ৰত্যেকজনেই উপকৃত হ'ব পাৰিব। আজি মই ইমাৰ্জেঞ্চি প্ৰব্লেমৰ কথা ক'বলৈ যোৱাৰ আগতে মই প্ৰথমতে এনেকুৱা এটা কেইটামান প্ৰব্লেমৰ কথা ক'ম যিকেইটা প্ৰব্লেম খুব সঘনাই হৈ থাকে। মই যদি সুধোঁ, ডিঙিৰ বিষ নোহোৱা মানুহ কিজানি আমাৰ সমাজত বহুত কমেই আছে। কেতিয়াবা অলপ অলপকৈ ডিঙিৰ বিষ হ'ব পাৰে, তেতিয়াহ'লে ইমান চিন্তা কৰিবলগীয়া কথা নাই, কিবা এটা বিষৰ মলম লগাই দিলে বা অকণমান গৰম পানীৰ সেক দি দিলে এনেকুৱা বিষবিলাক ভাল হৈ যায়। কিন্তু বহু সময়ত এই বিষবিলাক ইমানেই ছিভিয়াৰ, ইমানেই গুৰুতৰ হয় যে বিষত মানুহজনে থাকিব নোৱাৰে। বিষৰ দৰৱ খালেও তেনেকুৱা বিষ কমি নাযায়, এনেকুৱা বিষ ইমানেই হয় যে তেওঁ বিষৰ তাপত চিঞৰি বাখৰি থাকে, তেওঁ ৰাতি টোপনি নাহে, খোৱা বোৱা কৰিব নোৱাৰে, কেতিয়াবা বিষটো গলধনৰ পৰা বাউসীলৈ নামি যায়, বাউসীৰ পৰা হাতলৈ নামি যাব পাৰে, কেতিয়াবা এই বিষৰ কাৰণে হাতখন জিনজিনাব পাৰে, হাতখন অসাৰ অসাৰ লাগিব পাৰে, কেতিয়াবা হাতৰ মুঠিটোৰ জোৰটো কমি যাব পাৰে। এনেধৰণৰ বিষ যদি হয়, এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি বুলি গণ্য কৰিব লাগে। মনত ৰাখিব, গলধনত যদি বিষ হয়, এই বিষটো যদি কেতিয়াবা খুব ছিভিয়াৰ যদি হয়, বিষটো তেওঁ সহ্য কৰিব নোৱাৰা পৰ্যায় পাই গৈছেগৈ, বিষত চিঞৰ বাখৰ কৰি আছে, শুব পৰা নাই, খাব পৰা নাই, দৈনন্দিন কাম বনবিলাক কৰিব পৰা নাই, বিষটো বাউসীলৈও নামি যাব পাৰে, হাতলৈও নামি যাব পাৰে, হাতখন জিনজিনাব পাৰে, হাতখন অসাৰ অসাৰ লাগি যাব পাৰে, হাতৰ মুঠিটো দুৰ্বল হৈ যাব পাৰে। এইবিলাক যদি হৈ গৈছে তেতিয়াহ'লে গম পাব যে এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি। এই মেডিকেল ইমাৰ্জেঞ্চিটোত ৰোগীজনক যিমান পাৰি সিমান সোনকালে হস্পিটেলত লৈ অনা ভাল। হস্পিটেলত লৈ আনিলে এনেধৰণৰ বিষৰ চিকিৎসা সাধাৰণতে নিউৰ'চাৰ্জাৰীৰ চিকিৎসকসকলে কৰে। আপোনালোকে জানে নিউৰ'চাৰ্জাৰীৰ চিকিৎসক য'তে ত'তে নাই, আমাৰ গুৱাহাটীত আছে, সিফালে ডিব্ৰুগড়ত আছে, মাজৰ প্ৰায়ে কোনো হস্পিটেলতেই সাধাৰণতে নিউৰ'চাৰ্জন নাথাকে বা তাত অপাৰেশ্যন টপাৰেশ্যন কৰাৰ ব্যৱস্থাবিলাক নাথাকে। সেইকাৰণে এনেধৰণৰ ৰোগীক এনেকুৱা এখন হস্পিটেলত লৈ আনিব লাগে যিখন হস্পিটেলত নিউৰ'চাৰ্জনসকল থাকে। এনেধৰণৰ ৰোগীক নিউৰ'চাৰ্জনসকলে পৰীক্ষা নিৰীক্ষা কৰি প্ৰথমতে এখন সাধাৰণতে MRI এখন কৰিবলৈ দিয়ে। MRI কৰাৰ পিছত কি কাৰণত বিষটো হৈছে সেইটো তেওঁলোকে নিৰ্ণয় কৰে। কেতিয়াবা এনেকুৱা বিষ ডিস্ক প্ৰলাপ্সৰ কাৰণে হয়, কেতিয়াবা এনেকুৱা বিষ ৰাজহাড়ত ইনফেকশ্যন হ'লে হয়, সংক্ৰমণ হ'লে হয়, কেতিয়াবা এনেকুৱা বিষ ৰাজহাড়ত কেঞ্চাৰ ফৰ্ম কৰিলে হয়, কেতিয়াবা এনেকুৱা বিষ ৰাজহাড়ত দুখ পালে হয়। কি কাৰণত বিষটো হৈছে সেই কথাটো নিৰ্ণয় কৰি তেওঁলোকে চিকিৎসাৰ ব্যৱস্থা কৰে। বহু সময়ত আপোনালোকে মনত ৰাখিব, এনেকুৱা ৰোগীক অপাৰেশ্যনৰ দৰকাৰ হ'ব পাৰে। আৰু যদি অপাৰেশ্যনৰ দৰকাৰ হয়, তেতিয়াহ'লে এই ৰোগীজনে অটল অমৃত কাৰ্ডৰ সহায়ত বা PMJY কাৰ্ডৰ সহায়ত নগদ ধন নিদিয়াকৈ অপাৰেশ্যনটো কৰি ঘৰলৈ ঘূৰি যাব পাৰিব। ইয়াৰ বাহিৰেও মই ঠিক তেনেকুৱা আন এটা কণ্ডিশ্যনৰ কথা ক'বলৈ যোৱাৰ আগতে এই কথাটো মনত পেলাই দিয়া ভাল আপোনালোকক। এনেধৰণৰ বিষৰ কাৰণে যদি আমি সময়মতে চিকিৎসাটো নলওঁ, তেতিয়াহ'লে এই বিষটোৰ কাৰণে মানুহজনৰ হাত ভৰিবিলাক অকামিলা হৈ যাব পাৰে, দুইখন ভৰিয়ে পেৰালাইচিছ হৈ যাব পাৰে, পেচাবৰ কণ্ট্ৰলটো জীৱনৰ কাৰণে নোহোৱা হৈ যাব পাৰে। গতিকে যিমান পাৰি সিমান সোনকালে ইয়াৰ চিকিৎসাৰ ব্যৱস্থা কৰাটো নিতান্তই প্ৰয়োজন।
ই এটা ইমার্জেন্সি মেডিকেল প্রবলেম মই আশা করো আপনার এলাকাত এনে ধরনের অসুখ কারবার হলে আপনার সহায় করে দিব পারিব জে এন আর সিত এই রোগের চিকিৎসার সকলবিলাক ব্যবস্থা আছে নিউরোসার্জন আছে এম আর আই আছে অটলমিট কার্ড বা পি এম জে ওয়াই কার্ডর বিনিময়ত তেওঁলোকে নগদ ধন নিদিয়াকৈ চিকিৎসা করার ব্যবস্থা আছে গতি আপনার তেওঁলোকক সহায় করে দিব পারিব আন এটা বিষর কথা লৈ আহোঁ সেই বিষটো হল কমরের বিষ কমরের বিষ নোহা মানুষ নাই বুলিয়ে কব পাৰি প্রায়বিলাক মানুষরে কমরের বিষ হয়ে থাকে সাধারণত কমকই হয় বহুতর এনেকুৱা কমরের বিষ কিবা গধুর বস্তু উঠালে হয় কেতিয়াবা অকণমান বেছিকৈ কাম বন করলে হয় ঠাই সারিলে হয় ঘর মুছিলে হয় দুদিনমান জিরণিত থাকিলে বিষটো আকৌ ভাল হয়ে যায় কিন্তু কেতিয়াবা এই বিষটো এনে ধরনের হয় ইমানেই ভয়ঙ্কর বিষ হয় যে মানুষজনে বিষত থাকিব নোৱাৰা হয় থিয় হব নোৱাৰে বহিব নোৱাৰে শুই থাকিব নোৱাৰে শুব নোৱাৰে তেওঁ খাব নোৱাৰে দৈনন্দিন জীৱনৰ কোনো কামেই তেওঁ কৰিব নোৱাৰা হৈ যায় কেতিয়াবা বিষটো অকল কঁকালতে থাকে কেতিয়াবা কঁকালৰ পৰা টপিনালৈ নামি যায় টপিনাৰ পৰা উৰুলৈ নামি যাব পাৰে কেতিয়াবা উৰুৰ পৰা ভৰি কলাফুলটোলৈ নামি যায় কলাফুলটোৰ পৰা ভৰি তলুৱালৈকে যাব পাৰে বিষটোৰ লগে লগে ভৰি এখন কেতিয়াবা জিনজিন কৰে কেতিয়াবা অসাৰ হৈ যায় কেতিয়াবা ভৰিখনৰ জোৰটো নোহোৱা হৈ যাব পাৰে এই বিষটোৰ লগে লগে কেতিয়াবা পেচাবত অসুবিধা হয় পেচাবত অসুবিধা মানে পেচাবটো কৰোঁতে অধিক জোৰ দিব লাগে ফটকে পেচাবটো ওলাই নাহে কিছুমানৰ আকৌ পেচাবটো ওলাই আহিলে টুকটুককৈ এটোপাল দুটোপালকৈ গৈ থাকে তেওঁ পেচাবটো নিয়ন্ত্ৰণ কৰিব নোৱাৰে এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি এনে ধৰণৰ যদি ভয়ংকৰ বিষ হয় এই বিষটোৱে যদি কোনো বিষৰ পিলটিল খালেও ভাল হৈ নাযায় জিৰণিত থাকিলেও নকমে তেতিয়াহ'লে বিষটোনো কি কাৰণত হৈছে সেই কথাটো নিৰ্ণয় কৰাটো নিতান্তই প্ৰয়োজন মই আগৰবাৰত কোৱাৰ দৰে এনে ধৰণৰ বিষ কেতিয়াবা প্ৰলাপ্স ডিস্কৰ কাৰণে হ'ব পাৰে কেতিয়াবা ডিস্কত ইনফেকশ্যন হ'লে হ'ব পাৰে আমি মেডিকেলি ডিস্কাইটিছ হোৱা বুলি কওঁ কেতিয়াবা টিউবাৰকুলোছিছৰ দৰে ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে কেতিয়াবা কেঞ্চাৰ জাতীয় অসুখৰ কাৰণে হ'ব পাৰে টিউমাৰৰ কাৰণে হ'ব পাৰে এই প্ৰতিটো ৰোগৰ চিকিৎসা বেলেগ বেলেগ হয় গতিকে একজেক্টলি কি কাৰণত বিষটো হৈছে সেই কথাটো সঠিকভাৱে নিৰ্ণয় কৰাটো নিতান্তই প্ৰয়োজন কোনে এনেধৰণৰ ৰোগীক চায় এনেধৰণৰ ৰোগীসকলকো নিউৰ'ছাৰ্জনসকলে চায় গতিকে এনেধৰণৰ ৰোগী চিকিৎসাৰ কাৰণে সেইবিলাক হস্পিটেলত লৈ যাব লাগে যিখন হস্পিটেলত নিউৰ'ছাৰ্জনক যিকোনো সময়তে পোৱা যায় জি এন আৰ চিৰ তিনিওখন হস্পিটেলতে কেইবাজনো নিউৰ'ছাৰ্জন আছে যেতিয়াই নাহক কিয় ৰোগীজনে তেওঁলোকৰ এটেনশ্যন পায় এই ৰোগীজনক হস্পিটেলত আহি পোৱাৰ পিছত ডাক্তৰে পৰীক্ষা নিৰীক্ষা কৰি সাধাৰণতে এম আৰ আই এখনৰ ব্যৱস্থা কৰিবলৈ কয় এই এম আৰ আই মেচিনটো 24 ঘণ্টাই চলি থাকিব পৰা হস্পিটেলত নিলেহে ৰোগীজনে প্ৰকৃতাৰ্থত পৰীক্ষা নিৰীক্ষাবিলাক লগে লগে কৰিব পাৰিব আৰু এইবিলাক কৰাৰ পিছত কি কাৰণত বিষটো হৈছে সেই অনুপাতে তেওঁৰ চিকিৎসা নিৰ্ণয় কৰা যায় আৰু মই আগতেই কৈছোঁ যে এই চিকিৎসা কৰিবৰ কাৰণে নিউৰ'ছাৰ্জনৰ প্ৰয়োজন হ'ব তেওঁলোকেহে সঠিকভাৱে ৰোগীজনক সহায় কৰিব পাৰিব জি এন আৰ চিৰ হস্পিটেলত নিউৰ'ছাৰ্জাৰী বিভাগৰ বাহিৰেও আটাইকেইখন হস্পিটেলতে এম আৰ আই ব্যৱস্থা আছে অকল সেয়ে নহয় অটলমিট আৰু পি এম জে ৱাই কাৰ্ডৰ সহায়ত এই ৰোগত আক্ৰান্ত ৰোগীসকলে নগদ ধন নিদিয়াকৈ ইনড'ৰত চিকিৎসা ল'ব পাৰিব অপাৰেশ্যন লাগিলেও অপাৰেশ্যনৰ খৰচটো নগদ ধন নিদিয়াকৈয়ে তেওঁলোকে কৰি যাব পাৰিব ই এটা ৰাইজৰ কাৰণে ডাঙৰ উপকাৰ সাধন কৰা হ'ব আৰু সেই উপকাৰটো কৰিব পৰা অৱস্থাত আমাৰ স্বাস্থ্য মিত্ৰসকল আছে মই আশা কৰোঁ এনেধৰণৰ ৰোগী আপোনালোকৰ অঞ্চলত যদি ওলায় তেতিয়াহ'লে তেওঁক আপোনালোকে নিশ্চয়কৈ সহায় কৰিব পাৰিব মই এইটো 2 নম্বৰৰ বিষয়ৰ কথা ক'লোঁ 1 নম্বৰৰ বিষয়ত গলধনৰ বিষয়ৰ কথা ক'লোঁ 2 নম্বৰৰ বিষয়ত মই কমৰৰ বিষয়ৰ কথা ক'লোঁ এতিয়া 3 নম্বৰ বিষটোলৈ আহিছোঁ 3 নম্বৰ বিষটো ক'ত হ'ব পাৰে 3 নম্বৰ বিষটো কৰঙণত হ'ব পাৰে
টপিনাট হব পাৰে উৰুত হব পাৰে আঠুটো হব পাৰে সাধাৰণতে বয়সস্থ লোকসকলৰ হয় পঞ্চাশৰ ঊৰ্ধত যিসকল লোক উপনীত হৈছে তেওঁলোকৰ সাধাৰণতে এই বিষটো হয় এই বিষটো এনেকুৱা হয় যে বহিলে থিয় হ'লে ভৰিটো লৰচৰ কৰিলে এনেকুৱা লাগে যেন কৰঙণৰ চুকত বা টপিনাত বা কমৰত কোনোবাই ছুৰী এখন দি খুচি দিছে এনেকুৱা ষ্টেবিং টাইপ অফ পেইন বুলি কয় ছুৰী এখনে খুচি দিলে যেনেকুৱা পেইন হয় এই বিষটো তেনেধৰণৰ পেইন হয় ইয়াৰ ফলত ৰোগীজনে বহিব নোৱাৰে থিয় হ'ব নোৱাৰে খোজ কাঢ়িব নোৱাৰে তেওঁ বিষত টোপনি নাযায় তেওঁ লেট্ৰিন বাথৰুমত যোৱাত অসুবিধা হয় এই বেমাৰটো হিপ জইণ্টত হ'লে হয় কৰঙণত যিটো গাঁঠি আছে এই গাঁঠিটোক হিপ জইণ্ট বুলি কোৱা যায় এই হিপ জইণ্টত অষ্টিঅ' আৰ্থাইটিছ হ'লে হয় অষ্টিঅ' আৰ্থাইটিছ মানে জইণ্ট মানে কি দুটুকুৰা বনৰ সংযোগস্থলক আমি জোৰা বুলি কওঁ এই জোৰাটোত বনৰ দুইটা এণ্ডত এখন ৰাবাৰৰ দৰে কাৰ্টিলেজ থাকে এই ৰাবাৰৰ দৰে কাৰ্টিলেজখন বয়স হোৱাৰ লগে লগে কেতিয়াবা ইঞ্জুৰি হ'লে দুখ পালে বা পৰিলে তেতিয়াহ'লে এই কাৰ্টিলেজখন বেয়া হৈ যায় ভাঙি যায় ক্ষয় যায় ইয়াৰ ফলত গাঁঠিৰ ভিতৰখনৰ মসৃণতাটো বা খহটাটো নোহোৱা মিহি ভাৱটো নোহোৱা হৈ যায় তেতিয়াই ৰোগীজনৰ গাঁঠিত বিষ হ'বলৈ আৰম্ভ কৰে আৰু বহিলে উঠিলে কেতিয়াবা কৰ্কৰকৈ শব্দ উঠে এই অসুখটো চিকিৎসা কৰিবৰ কাৰণে সাধাৰণতে অৰ্থপেডিক্সৰ ডক্টৰসকলে এই ৰোগটো চিকিৎসা কৰে বিষটো যদি কৰঙণত হৈছে বিষটো যদি টপিনাত হৈছে তাৰ পৰা বিষটো যদি কেতিয়াবা আঁঠুলৈ নামি যাব পাৰে উৰুলৈ নামি যাব পাৰে তেতিয়াহ'লে এই ৰোগীজন যদি পঞ্চাশৰ ওপৰত হৈছে তেতিয়াহ'লে তেওঁক সাধাৰণতে অৰ্থপেডিক্সৰ ডাক্তৰে চিকিৎসা কৰে অৰ্থপেডিক্সৰ ডাক্তৰে তেজৰ পৰীক্ষা নিৰীক্ষা কৰিব তেজৰ পৰীক্ষা কৰিব এক্সৰে পৰীক্ষা কৰিব কেতিয়াবা দৰকাৰ হ'লে চিটি স্কেন বা এম আৰ আইও কৰিব পাৰে এইখিনি কৰি মেলি ৰোগটো যেতিয়া নিৰ্ণয় কৰে তেতিয়া তেওঁ চিকিৎসাৰ ব্যৱস্থা কৰে চিকিৎসা কেতিয়াবা দৰৱৰ দ্বাৰাও হ'ব পাৰে কেতিয়াবা দৰৱ আৰু এক্সাৰচাইজৰ দ্বাৰা হ'ব পাৰে কেতিয়াবা দৰৱ এক্সাৰচাইজ এইবিলাকত যদি কামত নিদিয়ে তেওঁক হয়তো জইণ্টটোৰ অপাৰেশ্যন কৰিব লাগে তেতিয়া জইণ্টটো তেওঁক সলাই দিয়া যায় এই জইণ্ট ৰিপ্লেচমেণ্ট চাৰ্জাৰী বুলি কয় জইণ্ট ৰিপ্লেচমেণ্ট চাৰ্জাৰী জে এন আৰ চিৰ ডক্টৰসকলে কৰাত খুব পাকৈত তেওঁলোকে বহুত পেচেণ্টৰ জইণ্ট ৰিপ্লেচমেণ্ট চাৰ্জাৰী কৰিছে তিনিওখন হস্পিটেলতে আৰু কৰাই নহয় এই গোটেই অপাৰেশ্যনবিলাক তেওঁলোকে কৃতকাৰ্যতাৰে কৰিব পাৰিছে ৰোগীক তেওঁলোকে যথেষ্ট উপশম দিব পাৰিছে এই অপাৰেশ্যনটো পি এম জে ৱাই বা অটল অমৃত কাৰ্ডৰ সহায়ত তেওঁলোকে নগদ ধন নিদিয়াকৈ বিনামূলীয়াকৈ কৰি যাব পাৰিব মৰমৰ স্বাস্থ্য মিত্ৰসকল আপোনালোকে কথাখিনি মোৰ পৰা ভালকৈ শুনি লওক এনেধৰণৰ ৰোগী বহুত থাকে তেওঁলোকক যাতে সহায় কৰিব পাৰে পঞ্চাশৰ ঊৰ্ধৰ কোনোবা বয়সস্থ মানুহৰ টপিনাত যদি বিষ হয় গজাল মৰাৰ দৰে মাৰে বা চুৰি মৰাৰ দৰে মাৰে বা কৰঙণত যদি বিষ হয় এই বিষটো যদি আঁঠুলৈ বা ভৰিলে নামি যায় তেতিয়াহ'লে গম পাব যে এইটো হিপ জইণ্টৰ বেমাৰ খুব কমন বেমাৰটো হ'ল অষ্টিঅ' আৰ্থাইটিছ বেলেগ বেমাৰ হ'লেও হ'ব পাৰে হিপ জইণ্টত ইনফেকশ্যন হ'লেও এনেকুৱা হ'ব পাৰে কিন্তু কি কাৰণত একজেক্টলি হৈছে সেই কথাটো এক্সৰে চিটি স্কেন এম আৰ আই ইত্যাদি পৰীক্ষাৰ দ্বাৰা নিৰ্ণয় কৰা হয় আৰু নিৰ্ণয় কৰি যি কাৰণত ৰোগটো হৈছে সেই কাৰণ অনুযায়ী সেই অনুপাতে চিকিৎসাৰ ব্যৱস্থা কৰা যায় বহু ক্ষেত্ৰত এনেকুৱা ৰোগীক অপাৰেশ্যনৰ দৰকাৰ হয় এই অপাৰেশ্যনটো কৰিব পৰা ব্যৱস্থা জি এন আৰ চিত আছে অপাৰেশ্যনটো কৰিব পৰা বিশেষজ্ঞ ডক্টৰসকলো জি এন আৰ চিত আছে তেওঁলোকে ইতিমধ্যে এই অপাৰেশ্যনটো কৰি বহুত ৰোগীক সহায় কৰিব পাৰিছে চবতকৈ ভাল কথা হ'ল এই অপাৰেশ্যনটোৰ কাৰণে ৰোগীয়ে যদি অটল অমৃত অভিযান কাৰ্ডখন আছে যদি পি এম জে এ ৱাই কাৰ্ডখন আছে
তেতিয়ালে নগদ ধন নিদিয়াকৈ তেওঁলোকে হস্পিটেলত ভৰ্তি হৈ চিকিৎসাৰ ব্যৱস্থাখিনি কৰিব পাৰিব আৰু যদি তেওঁলোকৰ অটল অমৃত কাৰ্ডখন আছে ভৰ্তি হোৱাৰ আগতে কৰিব লগা পৰীক্ষাকেইটা তেওঁলোকে বহুত কম খৰচত কৰিব পাৰিব উদাহৰণস্বৰূপে হিপ জইণ্টৰ এম আৰ আই এখন বেলেগ হস্পিটেলত প্ৰায় 15,000 মান টকালৈ জি এন আৰ চিত সেই এম আৰ আইখন এনেই 5,000 টকাত কৰি দিয়ে কিন্তু অটল অমৃত অভিযানৰ কাৰ্ড থকা ৰোগীসকলে এই এম আৰ আইখন প্ৰায় 2,000 মান টকাৰ ভিতৰতে কৰিব পাৰিব যিখন এম আৰ আই কৰোঁতে বেলেগ হস্পিটেলত 15,000 টকা খৰচ হ'ব পাৰে সেই এম আৰ আইখন জি এন আৰ চিত 2,000 টকাতে কৰি তেওঁ চিকিৎসাৰ ব্যৱস্থা কৰিব পাৰিব এইবিলাক কম সহায় নহয় কিন্তু এই সহায়বিলাক জনসাধাৰণে উপভোগ কৰিব পাৰিব যদিহে আমাৰ স্বাস্থ্য মিত্ৰসকলে এনেধৰণৰ ৰোগীসকলক জি এন আৰ চি হস্পিটেলত লৈ আনিব পাৰে আৰু তেওঁলোকক এই উপকাৰখিনি কৰি দিব পাৰে মই ইয়াৰ পিছত চতুৰ্থ বিষটোলৈ যাম সেই বিষটো হ'ল আঁঠুৰ বিষ এই আঁঠুৰ বিষটো সেইসকল মানুহত হয় যাৰ বয়স 50ৰ ঊৰ্ধত হৈছে যি কেতিয়াবা আঁঠুটোত হয়তো দুখ পাইছিলে বা পৰিছিলে সাধাৰণতে এইবিলাক কাৰণত আঁঠুত এই ৰোগটো হয় এই ৰোগটোৰ নাম অষ্টিঅ' আৰ্থ্ৰাইটিছ অফ দ্য নি কি হয়নো আঁঠুত বিষ হয় অত্যন্ত বিষায় আঁঠুটো ফুলি যায় আঁঠুটো ৰঙা পৰে তেওঁ আঁঠুটো কোচাবও নোৱাৰে মেলিবও নোৱাৰে আঁঠুটো ষ্টিফ হৈ যায় আৰু বহিবলৈ চেষ্টা কৰিলে কৰ্কৰকে শব্দ উঠে গতিকে এইবিলাক আঁঠুৰ প্ৰব্লেম হয় গতিকে এইবিলাক হ'ল আঁঠুৰ অষ্টিঅ' আৰ্থ্ৰাইটিছৰ কাৰণে হয় আঁঠুত বিষায় আঁঠুটো ফুলি যায় আঁঠুটো ৰঙা পৰে আঁঠুটো কোচাব বা মেলিব নোৱাৰা হয় অকণমান যদি তেওঁ বিচনাত থাকে বা থাকে তাৰপিছত যেতিয়া তেওঁ বিচনাৰ পৰা নামিবলৈ ধৰে আঁঠুটো ভৰিটো পাতিবই নোৱাৰে ভৰিটো জঠৰ হৈ যায় লগতে আঁঠুত অত্যন্ত সাংঘাতিক বিষ হয় আৰু বহিবলৈ খুজিলে আঁঠুত কৰ্কৰকে শব্দ উঠে এইটো আঁঠুৰ অষ্টিঅ' আৰ্থ্ৰাইটিছৰ কাৰণে হোৱা বুলি কয় এই ৰোগটোৰ চিকিৎসাও অৰ্থপেডিক্সৰ ডক্টৰসকলে কৰে জি এন আৰ চিৰ তিনিওটা কেম্পাছতে অৰ্থপেডিক্সৰ ডক্টৰ আছে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি এক্সৰে কৰিবলৈ দিব পাৰে কেতিয়াবা এম আৰ আই বা চি টি স্কেন কৰিবলৈ দিব পাৰে লগতে কেতিয়াবা তেজৰ পৰীক্ষা কৰিবলৈ দিয়ে প্ৰথমতে সাধাৰণতে দৰৱ আৰু এক্সাৰচাইজ এইবিলাক দি চায় কিন্তু যদি দেখে যে আঁঠুৰ কাৰ্টিলেজবিলাক একেবাৰে বেয়া হৈ গৈছে দৰৱত সেইটো ভাল হোৱাৰ কোনো চান্স নাই তেতিয়াহ'লে তেওঁলোককো অপাৰেশ্যনৰ কথা কয় অপাৰেশ্যনৰ দ্বাৰা সেই বেয়া হোৱা জইণ্টটোত নতুন এটা জইণ্ট লগাই দিয়ে সাধাৰণতে এই অপাৰেশ্যনটো ডক্টৰসকলে ছাকচেছফুলি কৰিব পাৰে বহুত ৰোগীক তেওঁলোকে উপকাৰ কৰিব পাৰিছে এই অপাৰেশ্যনটো পি এম জে ৱাই আৰু অটল অমৃত কাৰ্ডৰ জোৰত তেওঁলোকে নগদ ধন নিদিয়াকৈ জি এন আৰ চি তিনিওখন হস্পিটেলতে কৰিব পৰা সুবিধাখিনি আছে আৰু হস্পিটেলত ভৰ্তি নোহোৱাকৈ যিকেইটা পৰীক্ষা কৰিব পাৰে সেই পৰীক্ষাকেইটাও অটল অমৃত কাৰ্ড থকা লোকসকলে তেওঁলোকে চি জি এইচ এছ ৰেটত কৰি যথেষ্ট পৰিমাণে ৰেহাই ল'ব পাৰে উদাহৰণস্বৰূপে আঁঠুৰ এম আৰ আই এখন যিকোনো হস্পিটেলত প্ৰায় 15,000 মান টকাৰ খৰচত কৰিব লগা হয় জি এন আৰ চিৰ হস্পিটেলত সেই এম আৰ আইখন অন্যান্য ৰোগীক 5,000 টকাত কৰি দিয়া যায় 15,000ৰ পৰিৱৰ্তে কিন্তু অটল অমৃত কাৰ্ড থকা ৰোগীসকলে চি জি এইচ এছ ৰেটত সেই এম আৰ আইখন প্ৰায় 20-22শ মান টকাতে কৰি ল'ব পাৰিব বহুতখিনি ৰেহাই ল'ব পাৰিব এক্সৰে হ'লেতো ফ্ৰীয়ে কৰিব পাৰিব ইমাৰ্জেঞ্চি এক্সৰেখন চি টি স্কেন হ'লেও তেনেকৈ বহুত কম খৰচত বেলেগ ঠাইতকৈ প্ৰায় 1/3 কম খৰচত জি এন আৰ চিত এই পৰীক্ষা নিৰীক্ষাবিলাক কৰি লগতে চিকিৎসাৰ ব্যৱস্থাখিনিও গ্ৰহণ কৰি কাৰ্ড দুখনৰ সহায়ত নগদ ধন নিদিয়াকৈ এই চিকিৎসাখিনি কৰি আৰোগ্য লাভ কৰি তেওঁলোকে ঘৰলৈ যাব পাৰিব মই আপোনালোকক এই 4টা বিষৰ কথা ক'লোঁ প্ৰথমতে আপোনালোকক ক'লোঁ গলধনৰ বিষৰ কথা
তাৰ পিছত আপোনালোকক কলো কঁকালৰ বিষৰ কথা, তাৰ পিছত আপোনালোকক কলো মই কৰাগণৰ বা টপিনাৰ বিষৰ কথা, হিপ জইণ্টৰ কথা কলো, তাৰ পিছত আপোনালোকক কলো মই নি জইণ্টৰ কথা, আঁঠুৰ কথা কলো, আঁঠুৰ বিষৰ কথা কলো। বহুত মানুহৰ এনেকুৱা আঁঠুৰ বিষ থকা পোৱা যায়, পুৰুষ মহিলা নিৰ্বিশেষে, বিশেষকৈ যিসকল হাউচ ৱাইফ, ঘৰ সৰা, ঠাই মোচা, কাপোৰ ধোৱা, এনেধৰণৰ মাটিত বহি ৰন্ধা বঢ়া কৰা এনেধৰণৰ যিসকল মানুহ, তেওঁলোকৰ ক্ষেত্ৰত এই বিষটো খুব সঘনাই দেখা পোৱা যায়। আৰু তেওঁলোকক আপোনালোকে যি NRCত থকা ব্যৱস্থাখিনিৰ দ্বাৰা নিশ্চয়কৈ নিশ্চিতভাৱে সহায় কৰি দিব পাৰে। এতিয়া মই অন্য কেইটামান ইমাৰ্জেঞ্চিৰ কথা আপোনালোকক কওঁ। এই ইমাৰ্জেঞ্চিকেইটা হ'ল পেটৰ ইমাৰ্জেঞ্চি, পেটৰ বিষ। পেটৰ বিষ খুব সাধাৰণ, যেতিয়াই তেতিয়াই দেখা পোৱা কথা যে কোনবিলাক পেটৰ বিষ ইমাৰ্জেঞ্চি হয় বা ক'ৰ পৰা পেটৰ বিষ কি কাৰণত হ'ব পাৰে বা কেনেকৈ তাৰ চিকিৎসাবিলাক নিৰ্ণয় কৰিব পাৰি। ওপৰ পেটত যদি বিষটো হয়, মাজতে যদি বিষটো হয়, তেতিয়াহ'লে সাধাৰণতে এই বিষটো পাকস্থলী বা ষ্টমাকৰ কাৰণে হয়, তেতিয়া আমি গেষ্ট্ৰাইটিছ হোৱা বুলি কওঁ। গেষ্ট্ৰাইটিছ সাধাৰণতে হ'লে মানে কিছু দৰৱ পাতি খালে ভাল হৈ যায়, কিন্তু যদি ষ্টমাকত বা পাকস্থলীত ঘাঁ হৈ গৈছে, তাৰ পৰা ব্লিডিং হ'ব পাৰে, বমিত তেজ ওলাই আহিব পাৰে, তেতিয়া সেইটোৰ ছিৰিয়াছ অৱস্থা। সেই চিকিৎসাটো য'তে ত'তে সম্ভৱ নহ'বও পাৰে তেতিয়া। আৰু সেই যদি তেজ বমি কৰিছে, তেওঁক ঘৰত নৰখাই ভাল, সেইটো এটা মেডিকেল ইমাৰ্জেঞ্চি, তেওঁক ইমিডিয়েটলি যিমান পাৰি সিমান সোনকালে হস্পিটেলত ভৰ্তি কৰোৱাৰ ব্যৱস্থা কৰিব লাগে। এনেধৰণৰ পেটৰ চিকিৎসা ওচৰৰ হস্পিটেলতো হ'ব পাৰে, GNRCটো হ'ব পাৰে। যদি ৰোগীজনে ওচৰৰ হস্পিটেলতে যোৱাৰ কাৰণে ইচ্ছা প্ৰকাশ কৰে, তেওঁক ওচৰৰ হস্পিটেলতে নি দিব পাৰে। দুই নম্বৰ বিষটো হ'ল পেটৰ ওপৰফালে সোঁ ছাইডত বিষটো হয়। এইটো লিভাৰ বা গল ব্লাডাৰ কাৰণে হ'ব পাৰে। লিভাৰৰ বিভিন্ন ধৰণৰ অসুখ হ'ব পাৰে, একিউট হেপাটাইটিছ হ'ব পাৰে। একিউট হেপাটাইটিছ হ'লে পেটৰ বিষ হয়, ভোকটো কমি যায়, বমি কৰে, আৰু যেতিয়া বেমাৰটো ছিৰিয়াছ হৈ যায়, লিভাৰৰ পৰা কিছুমান টক্সিন জেনেৰেট হয়, বিশেষকৈ এমনিয়া বুলি, সি গৈ পেলাই ব্ৰেইনত এফেক্ট কৰে। ব্ৰেইনত এফেক্ট কৰিলে ৰোগীজনে ভুল কথা কয়, প্ৰলাপ বকিবলৈ আৰম্ভ কৰে, অস্থিৰ হৈ পৰে, তেওঁ টোপনি নোহোৱা হয়। মনত ৰাখিব, জণ্ডিছ হোৱা পেচেণ্ট এজনে যদি ভুল কথা কৈছে, প্ৰলাপ বকিবলৈ আৰম্ভ কৰিছে, টোপনি নোযোৱা হৈছে, তেতিয়াহ'লে আপোনালোক সকলোৱে এনচেফালোপেথি বা ব্ৰেইনত এফেক্ট কৰা বুলি ধৰিব লাগে। আৰু এইটো এটা ছিৰিয়াছ মেডিকেল প্ৰব্লেম। হা, জণ্ডিছটো ঠিক আছে, লোকেল ডক্টৰে চিকিৎসা কৰিব পাৰে, ওচৰৰ হস্পিটেলত দেখুৱাই চিকিৎসা কৰিব পাৰে, কিন্তু জণ্ডিছ হোৱা মানুহ এজনে যদি ভুল কথা কৈছে, কথাবিলাক পাহৰি গৈছে, প্ৰলাপ বকিবলৈ আৰম্ভ কৰিছে, অস্থিৰ হৈ গৈছে, ৰাতি টোপনি নোহোৱা হৈছে, তেতিয়াহ'লে গম পাব যে কেতিয়াবা ফিটো হৈ যাব পাৰে, যে ই গৈ ব্ৰেইনত এফেক্ট কৰিছে, এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি, এই বেমাৰটো এনে অৱস্থাত লিভাৰৰ ডক্টৰ আৰু ব্ৰেইনৰ ডক্টৰ দুয়ো মিলি চিকিৎসা কৰে আৰু ৰোগীজনক ইণ্টেনচিভ কেয়াৰ ইউনিটত ভৰ্তি কৰিব লগা হয়। এনে ৰোগীৰ চিকিৎসা GNRCৰ হস্পিটেলবিলাকত খুব ভালকৈ কৰি থকা যায়। গতিকে জণ্ডিছ হোৱা মানুহৰ যদি এনেকুৱা পৰিৱৰ্তনবিলাক দেখা দিয়ে, আপোনালোকে হয়তো ইয়াত লৈ আনিব লগা হ'ব পাৰে। দুই নম্বৰ কথা, পেটৰ বিষ হৈছে ওপৰ ছাইডত, ৰাইট ছাইডে, আৰু লগতে যদি জণ্ডিছ ডেভেলপ কৰিছে, পেটৰ বিষটো যদি খুব বেছিকৈ হৈছে, তেতিয়াহ'লে এনেধৰণৰ পেটৰ বিষৰ কাৰণে সাধাৰণতে গল ব্লাডাৰৰ কাৰণে হ'ব পাৰে। গল ব্লাডাৰৰ কাৰণে হ'ব পাৰে, কেতিয়াবা এনেকুৱা আকৌ পেটৰ বিষ পেংক্ৰিয়াছৰ কাৰণেও হ'ব পাৰে। সাধাৰণতে পেংক্ৰিয়াছৰ কাৰণে হোৱা পেটৰ বিষবিলাক একেবাৰে ভিতৰত অনুভৱ কৰা যায় বিষটো, আৰু সি পিঠিৰ ফাললৈ বিষটো গুচি যায়। এইটো তাত ষ্টোন হৈ সোমাই ব্লক হৈ গ'লে মানে তেনেকুৱা হয়। ষ্টোন সোমাই যদি ব্লক হৈ যায়, তেতিয়া ছিভিয়াৰ পেটৰ বিষ আৰম্ভ হয়। পেটৰ বিষৰ লগতে জ্বৰ হ'ব পাৰে, বমি হ'ব পাৰে, জণ্ডিছ হ'ব পাৰে। এনেধৰণৰ ৰোগীক আল্ট্ৰাছাউণ্ডৰ বাহিৰেও
চিটি স্কেনৰ বাহিৰেও কেতিয়াবা ই আৰ চি পি বুলি এটা পৰীক্ষাৰ দৰকাৰ হয়। ই আৰ চি পি বা এম আৰ চি পি এই পৰীক্ষাটো য'তে ত'তে নহয়, বেমাৰটো সঠিককৈ ধৰিবৰ কাৰণে এই পৰীক্ষাটো গুৱাহাটীত হয় দুই চাৰি ঠাইত, জি এন আৰ চিটো এই পৰীক্ষাটো কৰিব পাৰি। গতিকে আপোনালোকে এনেধৰণৰ ৰোগী জি এন আৰ চিত আনি চিকিৎসাৰ ব্যৱস্থা কৰিলে ৰোগীজন ভাল হৈ যোৱাৰ চান্সটো থাকে। মই পেংক্ৰিয়াছৰ কথা কৈছিলোঁ, পেংক্ৰিয়াছত ইনফ্লেমেশ্যন হ'লে পেংক্ৰিয়াটাইটিছ হোৱা বুলি কয়। পেংক্ৰিয়াটাইটিছ কেতিয়াবা মিৰমিৰকৈ পেটটো বিষাই বিষাই লাহে লাহে ডেভেলপ কৰে, ক্ৰনিক পেংক্ৰিয়াটাইটিছ বুলি কয়। কেতিয়াবা হঠাতে হৈ যায়, একেদিনাই হৈ যায়, আৰু সেই পেংক্ৰিয়াটাইটিছটো হয় তাত ষ্টোন সোমাই ব্লক হৈ গ'লে দাগডালত, তেতিয়া পেংক্ৰিয়াটাইটিছ হয়। কেতিয়াবা আকৌ পেংক্ৰিয়াটাইটিছ মদ খোৱা মানুহত হয়, অত্যধিক মদ্যপান কৰিলেও পেংক্ৰিয়াটাইটিছ হয়। পেংক্ৰিয়াটাইটিছ হ'লে পেংক্ৰিয়াছত ইনফ্লেমেশ্যন হয়, প্ৰদাহ হয়, আৰু এই প্ৰদাহৰ ফলত পেংক্ৰিয়াছটো ফুলি যায়, ফুলি গৈ পেলাই পেটৰ বিষ হয়, জ্বৰ হ'ব পাৰে, বমি হ'ব পাৰে, ইয়াৰ কাৰণে হাৰ্টত এফেক্ট হ'ব পাৰে, লাংছত এফেক্ট কৰি লাংছত পানী জমা হ'ব পাৰে, কেতিয়াবা কিডনীৰ ফাংচনটো বন্ধ হৈ যাব পাৰে। একিউট পেংক্ৰিয়াটাইটিছ ইজ এ ছিৰিয়াছ প্ৰব্লেম। যদি একদম পেটৰ ভিতৰত বিষটো হয় আৰু সেই বিষটো যদি পিঠিৰ ফাললৈ গুচি যায়, বিষটোৰ লগে লগে যদি পেচেণ্টজনৰ উশাহৰ কষ্ট হয় বা হাৰ্ট ৰেটটো চেঞ্জ হৈ যায় বা পেচাবটো কমি যায়, তেতিয়াহ'লে এইটো এটা ছিৰিয়াছ কণ্ডিশ্যন। এই কণ্ডিশ্যনটোৰ কাৰণে কেতিয়াবা আল্ট্ৰাচাউণ্ডটো কৰিব লাগিবই, লগত চিটি স্কেন কৰাৰ দৰকাৰ হ'ব পাৰে, এম আৰ আই কৰাৰ দৰকাৰ হ'ব পাৰে, ৰোগীজনক আই চি ইউত চিকিৎসা দিব লাগিব। তেনেধৰণৰ ৰোগীক সাধাৰণতে জি এন আৰ চি নিচিনা হস্পিটেলত আনিলে বহুতখিনি সুবিধা পাব। তেওঁৰ চিকিৎসাৰ কাৰণে যদি পি এম জে ৱাই কাৰ্ডখন আছে বা তেওঁৰ যদি অটল অমৃত অভিযান কাৰ্ডখন আছে, তেতিয়াহ'লে তেওঁৰ চিকিৎসাটো নগদ ধন নিদিয়াকৈ কৰিব পৰাৰ ব্যৱস্থা আছে জি এন আৰ চি হস্পিটেলবিলাকত, আৰু এইবিলাক গ্ৰহণ কৰি ৰোগীসকলে নগদ ধন নিদিয়াকৈ চিকিৎসাটো লৈ উপকৃত হ'ব পাৰে। আন এটা পেটৰ বিষ হ'ল ওপৰ পেটৰ বাওঁ ছাইডে হয়। মনত ৰাখিব, প্ৰথমতে মই ক'লোঁ ওপৰ পেটৰ মাজ অংশত হয়, সেইটো ষ্টমাকৰ কাৰণে হ'ব পাৰে, আৰু ডিপ ভিতৰত হ'লে মানে সেইটো পেংক্ৰিয়াছৰ কাৰণে হ'ব পাৰে। ওপৰ পেটৰ সোঁ ছাইডত হ'ব পাৰে, সেইটো লিভাৰ বা গল ব্লাডাৰৰ কাৰণে হ'ব পাৰে। ওপৰ পেটৰ বাওঁ ছাইডত হ'ব পাৰে, সেইটো স্প্লিন বোলা অংগটোৰ কাৰণে হ'ব পাৰে, অৰ্গেনটোৰ কাৰণে হ'ব পাৰে। এই স্প্লিনটো ইয়াৰ কাম, এই স্প্লিনটো কেতিয়াবা ফাটি যায়। কিয় ফাটি যায়? কিছুমানৰ স্প্লিনটো ডাঙৰ হৈ থাকে, ডাঙৰ হৈ থাকিলে অকণমান খুন্দা টুন্দা খালেই বা অকণমান দুখ চুখ পালেই, কেতিয়াবা সেইবিলাক একো নোহোৱাকৈও স্প্লিনটো ফাটি যায়। ফাটি গ'লে তাত ব্লিডিং হয়, ব্লিডিং হ'লে পেটত বিষ হয়, ওপৰ পেটত বাওঁফালে বিষটো হয়, আৰু যদি ব্লিডিংটো বেছিকৈ হয় ৰোগীজন খুব সোনকালেই তেওঁ অৱনতি ঘটিব পাৰে, আৰু তেওঁ বচাই ৰখাটোৱেই এটা ডাঙৰ সমস্যা হয়। সেইকাৰণে ওপৰ পেটৰ বাওঁ ছাইডে যদি হঠাতে বিষ হয় আৰু সেই বিষটো যদি কিবা দুখ পোৱাৰ পিছত হয় বা পৰাৰ পিছত হয়, অকণো পলম নকৰি তেওঁক হস্পিটেলত আনিব লাগে। হস্পিটেলত তেওঁক চিটি স্কেন কৰিব লাগিব, আল্ট্ৰাচাউণ্ড কৰিব লাগিব। এইখিনি পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত যদি এই কথাটো কনফাৰ্ম হয় যে তেওঁৰ ব্লিডিঙেই হৈছে, তেতিয়াহ'লে তেওঁৰ ইমিডিয়েট অপাৰেশ্যনৰ দৰকাৰ হ'ব পাৰে। এইটো এটা ছিৰিয়াছ মেডিকেল ইমাৰ্জেঞ্চি। আমাৰ স্বাস্থ্যমিত্ৰসকলে বুজি পোৱা উচিত কোনটো পেটৰ বিষ ইমাৰ্জেঞ্চি, কোনটো পেটৰ বিষ অকণমান ৰ'ব পাৰি। সাংঘাতিক পেটৰ বিষ মাজ অংশতেই হওক বা সোঁচাইডেই হওক বা বাওঁ ছাইডেই হওক, কেতিয়াও ৰ'ব নালাগে। এনেকুৱা সাংঘাতিক পেটৰ বিষ, এইবিলাক বেছ জটিল অসুখ, এইবিলাকৰ কাৰণে বিভিন্ন জটিল পৰীক্ষা নিৰীক্ষাৰ দৰকাৰ হয়, তাৰ চিকিৎসা পাতিবিলাকো তেনেকৈ জটিল হয়, ইয়াৰ কাৰণে বিশেষজ্ঞ ডক্তৰৰ দৰকাৰ হয়। সেইকাৰণে তেনেধৰণৰ গোটেই সা সুবিধাবিলাক জি এন আৰ চিৰ নিচিনা হস্পিটেলত আছে। আমাৰ স্বাস্থ্যমিত্ৰসকলে যদি এনেকুৱা পেটৰ বিষৰ ৰোগী পায়, তেতিয়াহ'লে তেওঁক হস্পিটেলত আনি ভৰ্তি কৰাৰ ব্যৱস্থা কৰিব লাগে। পেটৰ বিষ কিডনীৰ কাৰণেও হ'ব পাৰে,
kidney karne hoy petor bikh bilak kihor karne kidney sadharonote stone hole mane enekua petor bikh hoy kidney duta side ot thake maaj ankhot thake akoman pithir phalolei thake tat jodi petor bikh hoy tar logote jodi peshab tu jolapura kore hoy peshab tu jodi block hoy jay tetia kidney stone or kotha bhabibo lage aru kidney stone tu dhara pelabor karne সাধারণতে আল্ট্রাসাউন্ড পরীক্ষার দরকার হয় এই পরীক্ষাটো করার পিছত সেটা অপারেশন করে ভাল করবলগা হয় যদি ডাঙর পাথর থাকে সরু পাথর থাকলে কেতিয়াবা পানি সানি বেশিকই খাই দিলেও দরব পাতিরও ওলাই যাব পারে কিন্তু ডাঙর স্তন থাকলে অপারেশনের দরকার হয় আর এই অপারেশনবিলাক ইউরোলজিস্ট সকলে করে ইউরোলজিস্ট বলে কয় তেওঁলোকক জিএনআরসির হসপিটালবিলাকত এই ইউরোলজিস্ট সকল আছে তেওঁলোক যদি নর্থ গুৱাহাটীতেই আহক বা ছয় মাইলতে আহক এই রোগের চিকিৎসা দুইখন হসপিটালতে করিব পরার ব্যবস্থা আছে আর এই রোগের চিকিৎসার কারণে অপারেশন বিলাক পি এম জে ওয়াই আর অটল অমৃত কার্ডের দ্বারা নগদ ধন নিদিয়াকৈ করিব পরার সুবিধাখিনি আছে এনে ধরনের শ শ রোগীয়ে জি এন আর সিত আহি এই কার্ডের সহায়ত চিকিৎসা লৈ তেওঁলোকে আরোগ্য হৈ ঘৰলৈ ঘূৰি যাব পাৰিছে কেতিয়াবা কিডনিটো ফেইল কৰিব পাৰে কিডনি ফেইল কৰা মানে বিভিন্ন কাৰণত কিডনি দুটাই কাম নকৰা হয় কেতিয়াবা ব্লাড প্ৰেছাৰটো কমি গলে কিডনি দুটাই কাম নকৰা হয় কেতিয়াবা পানী কমকৈ খালে কিডনি দুটাই কাম নকৰা হয় আৰু এনে অৱস্থাত কিডনি দুটাই মানুহজনৰ লক্ষণবিলাক হ'ল কিডনি ফেইলৰ লক্ষণবিলাক হ'ল মানুহজনৰ ভাগর লাগে টায়ার্ডনেস ফিল করে লেথার্জি হয় মুখখন ফুলি যায় কেতিয়াবা ভরি দুটাও ফুলি যাব পারে এইবিলাক সমস্যা হয় আর কেতিয়াবা ইউরিয়া আর ক্রিয়েটিনিনটো বাহি গলে মানে এইবিলাকৰ কারণে ব্রেইনত এফেক্ট করে কেতিয়াবা এনকেফালোপেথি হয় কেতিয়াবা এইবিলাক পেশেন্টৰ কনভালশনও হব পারে গতিকে এনে ধরনের রোগী পালে মানে সেইবিলাকো মেডিকেল ইমার্জেন্সি বলে ধরব লাগে কেতিয়াবা কিডনি দুটাই কাম নকৰা হয় অন্য কিছুমান বেমারের কারণে ইউরিনারি ব্লাডারত যদি টিউমার হয় ইউরেটারত যদি স্টোন থাকে কিডনিত যদি স্টোন থাকে প্রস্টেটটো যদি ডাঙর হয়ে যায় প্রস্টেট গ্ল্যান্ডটো তেতিয়ালে ইউরিনের ফ্লোটো ব্লক হয়ে যায় এই ব্লক হওয়া ফ্লোটে কিডনির উপর প্রেসার দিয়ে এই প্রেসারের কারণেও কিডনি দুটা বিকল হয়ে কাম নকৰা হব পাৰে তেতিয়া আমি একিউট কিডনি ফেইলর বলে কোম একিউট কিডনি ফেইলর কারণে যি কারণত কিডনি ফেইলরটো হৈছে সেই কারণটোর চিকিৎসাটো কৰিব লাগিব আর কিডনি দুটা যদি টোটেলি ড্যামেজ হৈ যায় একেবাৰে কাম নকৰা হৈ যায় তেনে রোগীক ডায়ালাইসিস লাগিব আর আলটিমেটলি কিডনি ট্রান্সপ্লান্ট বলে অপারেশনটো লাগিব এইবিলাক বহুত দামি অপারেশন পরাপক্ষত তেনেকুৱা স্টেজলৈ রোগীজন নোযোৱাকৈ ৰাখিব পাৰিলে ভাল সেইকাৰণে মই স্বাস্থ্যমিত্ৰ সকলক কওঁ যে তেওঁলোকে যদি ৰোগৰ লক্ষণবিলাক গম পায় বিভিন্ন ধৰণৰ সাইন চিম্পটমবিলাক যদি তেওঁলোকে এনালাইসিস কৰিব পাৰে ইন্টাৰপ্ৰিট কৰিব পাৰে তেতিয়াহ'লে ৰোগবিলাক আৰম্ভণিতেই তেওঁলোকে চিনাক্ত কৰিব পাৰিব আৰম্ভণিতেই চিনাক্ত কৰি চিকিৎসাৰ ব্যৱস্থা কৰিব পাৰিলে ৰোগীৰ কষ্ট কম হয় সোনকালে ভাল হয় লগতে চিকিৎসার খরচও বহু পরিমাণে কমি যায় কিন্তু ইয়ার কারণে স্বাস্থ্যমিত্র সকলক জ্ঞানের দরকার হব নলেজর দরকার হব সেকারণে মই এই ক্লাস কেটা কইছো মই কয়ে থাকো স্বাস্থ্যমিত্র পাঁচটা গুণের দরকার বলে নহয় এক নম্বর হল সেবার মনোভাব মানুহক সহায় করে মানুহক সেবা করে আনন্দ পাব লাগিব তেতিয়াহে কামটো কৰিবলৈ মন যাব লগতে স্বাস্থ্যমিত্ৰ পৰিশ্ৰমী হ'ব লাগিব এলেহুৱা হ'লে নহ'ব আগতে ঘৰে ঘৰে যাবলৈ কৈছিলোঁ কৈছিলোঁ যে সপ্তাহত পঞ্চাছ ঘৰ মানুহ ভিজিট কৰিবা এতিয়া কৈছোঁ যে ঘৰে ঘৰে যোৱাটো সম্ভৱ নহয় লকডাউনৰ কাৰণে বা ছেফো নহয় যোৱাটো সেইকাৰণে ফোন কৰিবলৈ কৈছোঁ দিনটোত পঞ্চাছটা ফোন কল কৰিব লাগিব এলাহ কৰিলে নহ'ব স্বাস্থ্যমিত্ৰ পৰিশ্ৰমী হ'ব লাগিব লগতে স্বাস্থ্যমিত্ৰক ৰাইজক সহায় কৰিবৰ কাৰণে ৰোগ চিনি পাবৰ কাৰণে কোনটো ৰোগ ইমাৰ্জেঞ্চি হয় কোনটো ৰোগ ইমাৰ্জেঞ্চি নহয় সেইটো
বুঝি পাবর কারণে ধরা পেলাবর কারণে কোনটো রোগ কোনজন ডক্টরে চিকিৎসা করে সেই কথাটো জানিবর কারণে জ্ঞানের দরকার হব। অকল জ্ঞান হলেই নহব, সেইখিনির অনুশীলনও লাগিব। তার কারণে অনুশীলন লাগিব। মই যে এই ক্লাসকেটা করে দিছো, কই দিছো, এইকেটা ইউটিউবত আপলোড করা যাব, আমার স্বাস্থ্য মিত্র সকলে যাতে এইবিলাক বারে বারে চায়, ইমানবিলাক কথা এবার শুনিয়ে গোটেইখিনি কথা মনত রাখি যাওয়াটা খুব সহজ কথা নহব, কিন্তু বারে বারে যদি এইবিলাক চাই থাকে, বারে বারে যদি এইবিলাক শুনি থাকে, তেতিয়াহলে আপনাদের এইবিলাকর উপর জ্ঞান হব, অনুশীলন হব, এই দুইটা বস্তু লাগিব। লগতে স্বাস্থ্য মিত্রর ধৈর্যও লাগিব। সো সেবার মনোভাব, পরিশ্রমী, জ্ঞান আর অনুশীলন, লগতে ধৈর্য, এই পাঁচটা গুণের যি অধিকারী হব পারিব, সেইজনেহে উপযুক্ত স্বাস্থ্য মিত্র হব পারিব। মই ভাবো ঈশ্বরে এই আটাইকেইটা গুণেই আপনাদের সকলকে দিছে, এইকেইটা কামত লগাটোয়ে মই মেইন কথা। এতিয়া মই পেটৰ বিষৰ ক্ষেত্ৰত মই ষ্টমাকৰ বিষৰ কথা কলো, গল ব্লাডাৰ আৰু লিভাৰৰ বিষৰ কথা কলো, মই স্প্লিনৰ বিষৰ কথা কলো, এতিয়া কিডনীৰ কথাও কলো, এতিয়া মই ইনটেষ্টাইনলৈ আহিম। ইনটেষ্টাইনৰ অসুখ হ'লে, ইনটেষ্টাইন মানে অসমীয়াত অন্ত্ৰ বুলি কয়, ইনটেষ্টাইন আৰু দুই প্ৰকাৰৰ, এটা কয় স্মল ইনটেষ্টাইন, এটা কয় লাৰ্জ ইনটেষ্টাইন। এই ইনটেষ্টাইনৰ কি বেমাৰ হ'ব পাৰে? ইনটেষ্টাইনটো কেতিয়াবা ব্লক হৈ যাব পাৰে, খাদ্যবস্তুৰ কাৰণে হ'ব পাৰে, বিষ্ঠাৰ কাৰণে হ'ব পাৰে, কেতিয়াবা ৱৰ্মছৰ কাৰণে হয়, এই খাদ্য ইনটেষ্টাইনটো ব্লক হৈ যাব পাৰে, তেতিয়া আমি ইনটেষ্টিনেল অবষ্ট্ৰাকশ্যন হোৱা বুলি কওঁ। কেতিয়াবা আকৌ ইনটেষ্টাইনটো পাক খাই যায়, দীঘল ৰছী এডাল থাকিলে যেনেকৈ ৰছীডালত গাঁঠি লাগি যায় কেতিয়াবা, তেনেকৈ ইনটেষ্টাইনটো বহুত লম্বা নহয়, ৰছীৰ নিচিনা বস্তু, ভিতৰটো খালি ফুটা থাকে, এই পাইপডাল গাঁঠি লাগি যায়। গাঁঠি লাগিলে আমি ভলভুলা চোৱা বুলি কওঁ, ভলভুলা চোৱা বুলি কওঁ মেডিকেল টার্ম। আৰু কেতিয়াবা ইনটেষ্টাইনৰ এটা লুপ আন এটা লুপত সোমাই যায়, তেতিয়া আমি ইণ্টাৰচেপশ্যন হোৱা বুলি কওঁ। ইনটেষ্টাইনেল অবষ্ট্ৰাকশ্যনেই হওক বা ভলভুলাছেই হওক বা ইণ্টাৰচেপশ্যনেই হওক, তাৰমানে ইনটেষ্টাইনটো ব্লকেই হওক বা গাঁঠিয়ে খাওক বা এটা ইনটেষ্টাইনৰ লুপ আনটো ইনটেষ্টাইনত সোমাই যোৱাৰ কাৰণেই নহওক কিয়, এই তিনিওটা কাৰণতে পেটটো ফুলি যায়। এক নম্বৰ কথা, প্ৰথমতে পেটৰ পৰা খুব শব্দ উঠে, তাৰপিছত পেটটো পেৰালাইচিছ হৈ পেটটো ফুলি যায়, ধুপ ধুপকৈ বাজে, পায়খানাটো বন্ধ হৈ যায়। এনেধৰণৰ ৰোগৰ চিকিৎসা কৰাৰ আগতে কেতিয়াবা চিটি স্কেন কৰে, কেতিয়াবা আল্ট্ৰাচাউণ্ড কৰে, আৰু চিকিৎসাৰ কাৰণে সাধাৰণতে পেটটো অপাৰেশ্যন কৰিব লগা হয়। এইবিলাক কিছুমান চিভিল হস্পিটেলতো ইয়াৰ অপাৰেশ্যন সম্ভৱ, জি এন আৰ চিৰ দৰে হস্পিটেলতো এইবিলাকৰ চিকিৎসক আছে, এইবিলাকৰ চিকিৎসা জি এন আৰ চি হস্পিটেলতো হয়। আপোনালোকে যদি ভাবে যে ৰোগীজনে ওচৰৰ হস্পিটেলতে দেখুৱাব খুজিছে, তাতো গৈ দেখুৱাব পাৰিব। জি এন আৰ চি হস্পিটেলত আহিলে পি এম জে ৱাই আৰু অটল অমৃত কাৰ্ডৰ সহায়ত তেওঁলোকে নগদ ধন নিদিয়াকৈয়ে এই চিকিৎসাটো কৰিব পাৰিব। ইয়াত সুবিধাটো হ'ল পৰীক্ষা নিৰীক্ষাৰ সকলোখিনি সুবিধা পাব, যি পৰ্যন্ত আই চি ইউত থাকিব লাগে আই চি ইউৰ ভাল ব্যৱস্থাখিনি তেওঁলোকে উপলব্ধ কৰিব পাৰিব। এইখিনি মই ইনটেষ্টাইনৰ কথা ক'লোঁ। ইনটেষ্টাইনৰ কথাটো শেষ কৰাৰ আগতে মই আৰু এটা কথা ক'ম, এপেণ্ডিক্সৰ কথা। এপেণ্ডিক্সটো ইনটেষ্টাইনৰে এটা পাৰ্ট, এইটো এটা কামত নহা পাৰ্ট। এই পাৰ্টটোত প্ৰায়ে সংক্ৰমণ বা ইনফ্লেমেশ্যন হয়, ইনফ্লেমেশ্যন হ'লে আমি এপেণ্ডিচাইটিছ বুলি কওঁ। এপেণ্ডিচাইটিছৰ পজিশ্যনটো হ'ল তল পেটত সোঁ চাইডে, ওপৰ পেটত সোঁ চাইডে গল ব্লাডাৰ, মাজ পেটত হ'ল কিডনিটো, আৰু তল পেটত সোঁ চাইডে হ'ল এপেণ্ডিক্সটো, আৰু বাওঁফালে ওপৰ পেটত হ'ল স্প্লিনটো। মাজ অংশত বাওঁফালৰ কিডনিটো আছে, তলৰ অংশত কি থাকিব, অভাৰী আৰু ফেলোপিয়ান টিউব থাকিব। গতিকে এপেণ্ডিছৰ অসুখ হ'লে, এপেণ্ডিচাইটিছ হ'লে সাধাৰণতে তল পেটৰ সোঁ চাইডত বিষটো হয়। জ্বৰ হ'ব পাৰে, অলপ অলপ বমিও হ'ব পাৰে, ডাক্তৰে পৰীক্ষা কৰি চাই ধৰিব পাৰে যে এইটো এপেণ্ডিক্স হৈছে। প্ৰমাণ কৰিবৰ কাৰণে তেওঁলোকে বেৰিয়াম মিল ফলোথ্ৰ পৰীক্ষা কৰে, কেতিয়াবা আল্ট্ৰাচাউণ্ডতো ধৰিব পাৰে, কেতিয়াবা চিটি স্কেনত বস্তুটো ওলায়। এপেণ্ডিক্সৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰি
কেতিয়াবা দৰবেৰে চিকিৎসা কৰে, কেতিয়াবা অপাৰেশ্যন কৰিব লাগে। আপোনালোকৰ ওচৰৰ চিভিল হস্পিটেলবিলাকতো এই বেমাৰৰ চিকিৎসা সম্ভৱ হ'ব পাৰে। যদি ৰোগীয়ে বিচাৰে যে জি এন আৰ চিত আহি তেওঁলোকে চিকিৎসা ল'ব, তেতিয়াহ'লে জি এন আৰ চিত এই ৰোগৰ চিকিৎসা দিয়াটো সম্ভৱ। এপেণ্ডিক্সৰ পিছত এতিয়া মই ইউটেৰাছলৈ আহোঁ। ইউটেৰাছৰ পৰা কি ইমাৰ্জেঞ্চি হ'ব পাৰে? ইউটেৰাছত টিউমাৰ হ'ব পাৰে। টিউমাৰত কেতিয়াবা ব্লিড হ'লে সাধাৰণতে তল পেটত সাংঘাতিক বিষ হয়। কেতিয়াবা ইউটেৰাছৰ পৰা ব্লিডিং হ'ব পাৰে। গতিকে মাহেকীয়াৰ দুৱাৰেদি যদি ৰক্তচাপ গৈ থাকে, তেতিয়াহ'লে ৰক্তচাপ বেছিকৈ হ'লে এই ৰক্তচাপটো বন্ধ নকৰিলে মানুহগৰাকী দুৰ্বল হৈ যাব তেজ গৈ গৈ। এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি। বেছিকৈ যদি ৰক্তচাপ হয় হস্পিটেলত লৈ আনিব লাগে, বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি ৰোগটো নিৰ্ণয় কৰি তাৰ চিকিৎসাৰ ব্যৱস্থা কৰিব লাগে। কেতিয়াবা এনেধৰণৰ ৰোগীক অপাৰেশ্যনৰ দৰকাৰ হয়, ইউটেৰাছটো ৰিমুভ কৰি দিব লগা হয়। জি এন আৰ চিত ইউটেৰাছৰ অপাৰেশ্যনটো খুব কম খৰচতে কৰি দিয়ে। বেলেগত কৰিলে প্ৰায় 1,00,000 টকা খৰচ হয়, আমাৰ ইয়াত কৰিলে সাধাৰণতে 30,000-35,000 টকাত হৈ যায়। আৰু যাৰ যাৰ অটলমিটাৰ পি এম জে ৱাই কাৰ্ড আছে, তেওঁলোকে এই কাৰ্ডৰ সময়ত নগদ ধন নিদিয়াকৈয়ে এই অপাৰেশ্যনটো কৰি ঘৰলৈ গুচি যাব পাৰে। ইয়াৰ বাহিৰেও কেতিয়াবা ফেলোপিয়ান টিউবত দিগদাৰি হয়। ফেলোপিয়ান টিউব মানে অভাৰী আৰু ইউটেৰাছৰ মাজত এটা টিউব পাইপ আছে, এইখন মহিলাৰ ক্ষেত্ৰত থাকে। এই পাইপটোৰ কাম হ'ল অভামটো আনি ইউটেৰাছত স্থিতাপী হ'বলৈ দিয়ে। এই কেতিয়াবা প্ৰেগনেঞ্চিৰ সময়ত সন্তানটো ইউটেৰাছত সংস্থাপিত নহৈ ফেলোপিয়ান টিউবত হয়, তেতিয়া এনেধৰণৰ 3-4 মাহ মাহেকীয়া নোহোৱাকৈ থকা ৰোগীৰ গৰ্ভৱতী মহিলাৰ যদি হঠাৎ পেটৰ বিষ আৰম্ভ হয়, আমি সন্দেহ কৰিব লাগে যে হয়তো প্ৰেগনেঞ্চিটো ফেলোপিয়ান টিউবত হৈছিলে আৰু এই টিউবডাল এতিয়া ফাটি গৈছে, ফাটি গৈ ব্লিডিং হয়। এইটো এটা ছিৰিয়াছ মেডিকেল প্ৰব্লেম। ইয়াৰ চিকিৎসাৰ ব্যৱস্থা যদি লগে লগে কৰা নাযায়, মাতৃগৰাকীক হয়তো আমি বচাব নোৱাৰিবও পাৰোঁ। কেতিয়া সন্দেহ কৰিম? যেতিয়া 3-4 মাহ মাহেকীয়া নোহোৱাকৈ আছে, সন্তান সম্ভৱ হৈছে, হঠাৎ এদিন সাংঘাতিক পেটৰ বিষ হৈছে, থাকিব নোৱাৰা হৈছে, তল পেটৰ বিষ, তেতিয়া আমি সন্দেহ কৰিব লাগে যে এইটো এক্টপিক প্ৰেগনেঞ্চি হ'ব পাৰে, ইউটেৰাছত নহৈ টিউবত হৈছে আৰু এইটো ফাটি গৈছে। এইটোৰ চিকিৎসা ততাতৈয়াকৈ কৰিব লাগিব। ইটছ এ ছিৰিয়াছ মেডিকেল ইমাৰ্জেঞ্চি, লগে লগে হস্পিটেলত আনিব লাগিব। ইয়াৰ বাহিৰেও আন এটা মেডিকেল ইমাৰ্জেঞ্চি হ'ল একিউট এনলাৰ্জমেণ্ট অফ দি প্ৰষ্টেট। একিউট এনলাৰ্জমেণ্ট অফ দি প্ৰষ্টেট মতা মানুহৰ হয়, সাধাৰণতে 60ৰ পিছত হয় এই ৰোগটো। প্ৰষ্টেটটো ডাঙৰ হৈ গ'লে ই প্ৰেচাৰটো বাহিৰ কৰি দিয়াত বাধা আৰোপ কৰে, ইয়াৰ ফলত প্ৰেচাৰটো বন্ধ হৈ যাব পাৰে। বহুত মানুহৰ একিউট ৰিটেনশ্যন অফ ইউৰিন হয়, হঠাৎ প্ৰেচাৰটো বন্ধ হৈ যায়। মতা মানুহৰ প্ৰেচাৰটো কৰিব নোৱাৰা হয়, তেতিয়া সন্দেহ কৰিব লাগে যে এইটো প্ৰষ্টেটৰ এনলাৰ্জমেণ্টৰ কাৰণে হ'ব পাৰে। আৰু এই প্ৰষ্টেটৰ এনলাৰ্জমেণ্টৰ চিকিৎসা আছে, ইউৰলজিষ্টসকলে ইয়াৰ চিকিৎসাটো কৰে, কেতিয়াবা চাৰ্জনসকলেও ইয়াৰ চিকিৎসা কৰে। আমি জি এন আৰ চি হস্পিটেলবিলাকত ইয়াৰ চিকিৎসাৰ ব্যৱস্থাবিলাক আছে। আমি এই চিকিৎসাবিলাক দি এই মানুহখিনিক সাধাৰণতে আৰোগ্য লাভ কৰাত সহায় কৰিব পাৰোঁ। ইয়াৰ বাহিৰেও ইউৰিনেৰী ব্লাডাৰতো কেতিয়াবা ইমাৰ্জেঞ্চি হ'ব পাৰে। ইউৰিনেৰী ব্লাডাৰৰ ইমাৰ্জেঞ্চিটো টিউমাৰৰ কাৰণে হ'ব পাৰে, কেঞ্চাৰ ফৰ্মেশ্যনৰ কাৰণে হ'ব পাৰে, কেতিয়াবা তাৰ পৰা ব্লিডিঙৰ কাৰণে হ'ব পাৰে। ইয়াৰ চিকিৎসাও ইউৰলজিষ্টসকলে কৰে। তেওঁলোকে এণ্ডস্কোপিক এক্সামিনেশ্যন কৰে, চিষ্টস্কোপ বোলা এটা যন্ত্ৰ পঠিয়াই ভিতৰ সোমোৱাই দি পেলাই ভিতৰখন চাই পেলাই ইয়াৰ চিকিৎসাবিলাক কৰে। কেতিয়াবা বায়'প্চি ল'ব লগা হয়, কেতিয়াবা আল্ট্ৰাচাউণ্ড কৰিব লাগে, চিটি স্কেন কৰিব লাগে, কেতিয়াবা MRIও কৰিব লগা হয়। এইবিলাকৰ চিকিৎসাৰ কাৰণে বিশেষজ্ঞ ডক্তৰৰ প্ৰয়োজন। জি এন আৰ চিত উত্তৰ গুৱাহাটীতো এই বিভাগৰ ডক্তৰ আছে, 6 মাইলতো এই বিভাগৰ ডক্তৰ আছে। আৰু এই বিভাগৰ চিকিৎসাবিলাকৰ, এই ইউৰিনেৰী ব্লাডাৰৰ মই যিকেইটা বেমাৰৰ কথা ক'লোঁ, সেই বেমাৰকেইটাৰ চিকিৎসাৰ কাৰণে অটল অমৃত কাৰ্ড আৰু পি এম জে ৱাই কাৰ্ড থকা ৰোগীসকলে নগদ ধন নিদিয়াকৈয়ে চিকিৎসা কৰাৰ সুবিধাখিনি লাভ কৰিব পাৰে।